노래. 치우스. জীবনটো আচলতে চুপ চুপ কিবা এটা চিৰিয়াছ কথা পাতিবলৈ লৈছো। জীৱনৰ কথা কৈছে, কাম নাই তাই। ইমান কুকুৰ ব্যৱহাৰ কৰিলে যে কাক? মোৰ এক্স। 15 বছৰ ৰিলেচনশ্বিপ আছিল আমাৰ। তুমি কেইবছৰ? 15। কি কৰে? ঐ, তুমি কেলে হাঁহি আছ? কি কৰে? কান্দি আছহে হ'ব লাগিছিল। অহ, তুমি কেলে কান্দি আছ? মনত পৰি গ'ল কি সেইদিনা যে দিব্যৰ ভনীয়েকক বেদনা সাৰিলে জোকাই থাকোঁতে চৰিয়াই দিছিলে, তাৰপিছত তই চৰি বুলিও কৈছিলি, তেতিয়া আৰুৱে চৰিলে, তাৰপিছত বাপেককো মাতি আনিলে, পলাই দিলো বুলিহে। এতিয়া কথাটো দিব্যই গম নাপায় বুলিহে, এতিয়া ই কথাটো গম নাপায় বুলিহে। কিন্তু এতিয়া এইটো কথা তোৰ মনত পৰি কিয়? স্প্ৰাইটহে খাইছো, ইমান নিচা কিয় কৰিছ? সেইটো কথা মনত পৰাই নাছিল দে। চৰি। তেন্তে কি? কিবা এটা দুখদায়ক কথা মনত পৰিছিল জান? উফ, কিনো বাৰু? তোৰ এক্সে ফোন কৰা দেখি মোৰো এক্সলৈ মনত পৰি গ'ল। সৰু সুৰাকে বাঁহটো পাই আছিলো যদিও তাই অলপ বাঁহটো শকতকৈ দিছিল। থৰে বদমাশ হো তুম, থৰে না সত্যম প্ৰেমম বাহম কমনম। এই মন্ত্ৰটো মই থৰে বদমাশ হো তুম, থৰে না বাহ বুলি কওঁতে মোৰ গাৰ্লফ্ৰেণ্ডলে মনত পৰি গ'ল। সবকে নহয় আকৌ বুজিনি, অকণ বহুত বেলেগ। তহঁতি বাহবোৰ নিজৰ কম্ফৰ্টত আজি লৈছ, মোৰ বাৰ চাখ চিষ্টেম নাই মানে, বুজা নাই। ৰ কল এটা হ'লো দেই। আপুনি কল কৰি থকা ব্যক্তিজন অন্য এটা কলত ব্যস্ত হৈ আছে, আপুনি অপেক্ষা কৰক অথবা কিছু সময় পিছত কল কৰক। মোজনী অকণ বহুত বেলেগ। কি কৰে? ঐ ঐ, কৈছে কৈছে, তুমি কাৰ লগত কথা পাতি আছিলা? এই মায়ে মাহীৰ লগত কথা পাতি আছিলে অ। ৰবাচোন, তুমি মোক কি সন্দেহ কৰিছা? তুমি মোক অলপো ভালেই নোপোৱা, সেইকাৰণে মোক সন্দেহ কৰিব পাৰিছা। তুমি কি ভাবিছা মই টিকেন্দাৰ লগত কথা পাতি আছো? নাই পতা, টিকেন্দাৰ মোৰ একেবাৰে নিজৰ পাতি লোৱা দাদা, কিমানবাৰ ক'ম তোমাক। আৰু তুমি কি ভাবিছা মই স্কুটি পামচাৰ হোৱা বাহানা দি টিকেন্দাৰ লগত ঘূৰি ফুৰো? নুফুৰো। তুমি মোক অলপো বুজিয়ে নোপোৱা অ। ৰবাচোন, তুমি পেকেট খাই আছা ন? মই কিমানবাৰ ক'লো যে পেকেট নাখাবা নাখাবা, কিন্তু নাই, মোৰ কথাৰ কোনো গুৰুত্বই নাই। ইউ জাষ্ট গেট লষ্ট। চা চা, ই উস্তাদিও মাৰিলে, গালিও খালে, লাজো পালে, তেনেকুৱা কথা ময়ো মানে মুজিনী অকণ বহুত বেলেগ। কিবা এটা কৈ দিম, লাজ পাই যাবি এতিয়া। মানুহবোৰ আচলতে বাধ্য জান, বাঁহবোৰ যদিও দিয়া যায় বাধ্যত পৰিহে দিয়া যায়, কিন্তু গালৰ সোৱাদটোহে আচল কথা। তই যে ইমান উস্তাদি মাৰি আছ, তাই কি ৰিজন দিছিলে তোৰ মনত আছে নাই? কি দিছিল? তাইৰ বোলে ককাকৰ পুতেকৰ জীয়েক বিবাহৰ বাবে মান্তি নহয়। সেইবোৰ বাধ্য বাধকতা বাধকতা ল'ৰাটোৰ মাথাত মাল থকা হ'লে আজি
বহুত দূর আগবাড়ি পারিহেন দি মূর দুঃখর কথা না এই গতি নহব তাক ফোন লগা এ লগাও জানো এ লগা লগা কি খবর র তাদের একু একটা কথা বুঝি না পালি আর রিলেশনশিপত আছো বুঝিছো সেগুলি তোদের রিলেশনশিপত অকাল থাকিলে হব নাকি এটা তো মূল্য দিব জানো জানো আর মূল্য দিব পারিব লাগিব বুঝাপড়া আছে তোর বুঝাপড়া থাকিব লাগিব না এটা যদি সোনফালে থাকে না দোষ এটা বাঁওফালে থাকিব পারিব বুঝি পালি এটা যদি মাছ হয় নহয় এটা কাছ হব পারিব বুঝি পালি এটা বতাহ হলে এটা ধুমুহা হব পারিব এটা জুই যদি হয় নয় এটা পানি হব পারিব এটা যদি বেউরা হয় নয় এটা লেউ মানে লাউপাত কচুপাত হব পারিব এতিয়া এই যে পেকেটটো যে তই যে এতিয়া চুবাই আছো অকল পেকেটটো চুবাব পাৰিলে নহ'ব না সময়ত এই নিজৰ দাঁতকেইটাও চাফা কৰিব পাৰিব লাগিব এই দাঁতকেইটা অকল আমাৰ নিজৰ বস্তু নহয় না আমাৰ পাৰ্টনাৰজনৰ বস্তু আমাৰ হ'বলগীয়াজনৰ বস্তু গতিকে দাঁতৰ চিকমিকনি আমাৰ চাৰিওকা সুজলাই পেলাব লাগিব এই গুটখাৰ গোন্ধই নহয় বুঝছ চা মই বেছি কথা নকওঁ এটা কথাই ক'ম গুৰিত ধৰি ক'ম সেইটো হৈছে এই সকলোবোৰ বস্তু মূলতে হৈছে বিশ্বাস ঠিক আছে গতিকে আমি বিশ্বাসৰ লগত হেতালি খেলিব পাৰিব লাগিব গতিকে সেইকাৰণে কাজিয়া কৰিব পাৰিব লাগিব কাজিয়া ভাঙিব পাৰিব লাগিব হা ফাঁকি মাৰিব পাৰিব লাগিব ফাঁকি ধৰা পেলাব পাৰিব লাগিব ছোৱালীক বাৰু নোৱাৰ গতিকে এটা কথা কওঁ তহঁতবোৰে ল'ৰাক ভাল পা মানে চা পৰিৱৰ্তন জীৱনৰ এটা নিয়ম ঠিক আছে হেৰি নহয় মানে মোক মাতিছে আৰু মই যাব লাগিব মই আকৌ পাছত কথা পাতিম দে কল কৰিবি ঠিক আছে অ বাই বাই তো ভিডিওটো এডোখৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু এইবাৰ ভিডিঅ' বনাওঁতে কষ্ট হৈছে ৰাতি এতিয়া 2 বাজিলে মোৰ এডিটিং কমপ্লিট হৈছে গতিকে অলপ ছাপৰ্ট কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা লাগিছে বাকী শ্বেয়াৰ কৰি দিব থেংক ইউ